নমস্কাৰ বাতৰিলে স্বাগতম জনাইছো চাৰি ঘণ্টা জেৰাৰ অন্তত আৰক্ষী অৱহেক্ষাত গ্ৰেপ্তাৰ কৰিলে মহাপ্ৰবঞ্চক বিশাল ফুকনক ডিব্ৰুগড় সদৰ থানাত চাৰি ঘণ্টা জেৰাৰ অন্তত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মহাপ্ৰবঞ্চক বিশাল ফুকনক এই বিশাল ফুকনে কেনেকৈ মেলি দিছিল প্ৰবঞ্চনাৰ জাল আৰু ইয়াত কিমানজনে টকা হেৰুৱাবলগীয়া হৈছে আৰক্ষীয়ে লগতে গ্ৰেপ্তাৰ কৰিছে বিশালৰ মেনেজাৰজনক বিপ্লৱ হাজৰিকাক বিশালৰ ঘৰৰ পৰা ডিৰহাম লগতে ছটাকৈ আইফোন জব্দ কৰিছে আৰক্ষীয়ে সোমবাৰে প্ৰায় 14 ঘণ্টা ধৰি ডিব্ৰুগড়ৰ প্ৰবাঞ্চলী এপাৰ্টমেণ্টত আৰক্ষীয়ে অভিযান চলাইছিলে আৰু ডিব্ৰুগড়ৰ এই এপাৰ্টমেণ্টতে অভিযান চলোৱাৰ সময়ছোৱাত আৰক্ষীয়ে বহুখিনি আপত্তিজনক নথি পত্ৰ জব্দ কৰিবলৈ সক্ষম হৈছিলে দীঘলীয়া তালিকা আচলতে কি কি কাম কাজত জড়িত হৈ আছিলে বিশাল ফুকন কেনেকৈ বিভিন্ন ঠাইত আচলতে এক প্ৰকাৰ প্ৰবঞ্চনাৰ জাল মেলি দিছিলে এনেকুৱা নানানটা কথা লাহে লাহে পোহৰলৈ আহিছে ষ্টক মাৰ্কেটত বিনিয়োগৰ নামত বহুতৰে পৰা শ শ কোটি টকা আত্মসাত কৰিছিল 22 বছৰীয়া বিশালে ডিব্ৰুগড়ৰ বিভিন্ন ঠাইত মাটি ক্ৰয় কৰিছিল বিশালে 60 দিনত 30% পুনৰ কৈছো 60টা দিনত 30% লাভাংশ দি দিয়াৰ প্ৰতিশ্ৰুতি আনকি দিছিলে বিশালে নোটাৰী যোগে চুক্তি কৰি ব্যক্তিগত একাউণ্টত জমা কৰি থৈছিল কোটি কোটি টকা পিছলৈ বিনিয়োগকাৰীৰ টকাৰে 4টাকৈ কোম্পানী খুলি থৈছিল প্ৰবঞ্চক বিশালে তাৰে এটা কোম্পানী হৈছে পাৰ্চেলিয়া ফাৰ্মাচিউটিকেল কোম্পানী ইমানেই নহয় বিশাল ফুকনৰ আছে নিজা প্ৰডাকশ্যন হাউচ এটা ৱেব ছিৰিজ আৰু ছবি নিৰ্মাণতো কোটি কোটি টকা বিনিয়োগ কৰিবলৈ আগবাঢ়িছিলে বিনিয়োগ কৰিছিলেও বিশালে স্কাই ডাইভিং কৰিবলৈ সঘনে ডুবাইলৈ গৈছিলে বিশাল বহু চৰ্চিত এগৰাকী নৃত্যশিল্পীৰ জয়পুৰত ডেষ্টিনেশ্যন ৱেডিঙৰ গোটেই ধন সমুদায় খৰচ বহন কৰিছিলে এইজন বিশাল ফুকনে তাৰ কিছুদিন পিছতে ডুবাইৰ বুৰ্জ খালিফালৈ গৈছিল এখন অসমীয়া চিনেমাৰ চুক্তিবদ্ধ কৰিছিলে বুৰ্জ খালিফাত চিনেমাখনৰ অভিনেতা অভিনেত্ৰীৰ অহা যোৱাৰ গোটেইখিনি খৰচৰ লগতে সকলোখিনি খৰচ বহন কৰিছিলে মাত্ৰ 22 বছৰীয়া বিশালে কেৱল ইমানেই নহয় বুৰ্জ খালিফাত 9 লাখ টকীয়া হোটেলৰ কোঠাত ৰাখিছিলে এগৰাকী নৃত্যশিল্পী তথা অভিনেত্ৰীক বিলাসী জীৱন কটাই ভাল পোৱা এই বিশালৰ চখ নতুন নতুন গাড়ী কিনা আৰু স্কাই ডাইভিঙৰো চখ আছিলে বিশাল ফুকনৰ দুবছৰ পূৰ্বে বিশালে মাতৃক উপহাৰ দিছিল এখন 35 লাখ টকীয়া বিলাসী বাহন এই দুটা বছৰে আচলতে নামে বেনামে বহুখিনি সম্পত্তিৰ এক প্ৰকাৰ গঢ়িবলৈ সক্ষম হৈছিলে বিশাল ইফালে এই বিশালৰ গোটেই কথাহে এতিয়া পোহৰলৈ আহিছে বিশাল ফুকনৰ গ্ৰেপ্তাৰৰ পিছৰে পৰা পলাতক অৱস্থাত আছে কিন্তু কোৰিঅগ্ৰাফাৰ তথা অভিনেত্ৰী চুমি বৰাক এই মুহূৰ্তত চুমি বৰাৰ নাম চৰ্চাত আছে গ্ৰেপ্তাৰ হ'ব পাৰে চুমি বৰাই এই কথা এতিয়া পোহৰলৈ আহিছে সোমবাৰে নিশাৰে পৰা বন্ধ হৈ আছে চুমি বৰাৰ মোবাইল ফোন সকলোকে বিশাল ফুকনক নিজৰ ভাতৃ বুলিয়ে পৰিচয় দিছিলে চুমিয়ে বিশালৰ এই প্ৰিচেলিয়া ফাৰ্মাচিউটিকেল কোম্পানীৰ চোৱা চিতা কৰিছিলে চুমি বৰাৰ ভাতৃয়ে চুমি বৰাৰ ডিব্ৰুগড়স্থিত বাণীপুৰৰ ঘৰতো আৰক্ষীৰ অভিযান চলিছে আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে এটা আইফোন আনহাতে হঠাৎ চুমি বৰাৰ হাতলৈ অহা এই বৃহৎ ধনৰ উৎস বিচাৰিও আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত চুমি বৰাৰ জয়পুৰত অনুষ্ঠিত ডেষ্টিনেশ্যন ৱেডিঙৰ সমুদায় খৰচ বিশাল ফুকনে বহন কৰিছিলে বুলি চৰ্চা লাভ কৰিছিল ইমানেই নহয় বিশালে চিনেমাৰ চুক্তিবদ্ধৰ বাবে যোৱা যেতিয়া ডুবাইত গৈছিলে বুৰ্জ খালিফা তাত থাকি 9 লাখ টকীয়া হোটেলৰ কোঠাটো চুমিক ৰাখিছিল বুলিও আনকি চৰ্চা চলিছিল জালত পৰিছে ইতিমধ্যে বিশাল ফুকন কেইবাখন্তীয়া জেৰা চলিল আৰু সেই জেৰাৰ অন্ততে অৱশেষত বিশাল ফুকনক মাত্ৰ 22 বছৰীয়া বিশাল ফুকনক ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ডিব্ৰুগড় আৰক্ষীৰ তদন্ত অব্যাহত আছে মহাপ্ৰবঞ্চক বিশাল ৱেব ছিৰিজ আৰু ছবি নিৰ্মাণতো টকা বিনিয়োগ কৰিছিলে জালত পৰিছে বিশাল আৰু এই বিশালৰ এতিয়া গোটেই অকথিত কাহিনী পোহৰলৈ আহিছে যে কেনেকৈ কি কি চখ আছিল বিশালৰ বিশালে দুবছৰ পূৰ্বে 35 লাখ টকীয়া গাড়ী এখন মাকক গিফ্ট দিছিল উপহাৰ দিছিলে ইয়াৰ উপৰিও বিশালে প্ৰায় দামী দামী গাড়ী সলাইছিলে দামী দামী বিলাসী বাহনত ঘূৰি ফুৰিছিলে স্কাই ডাইভিঙৰ চখ আছিলে আৰু স্কাই ডাইভিং কৰিছিলে ডুবাইলৈ গৈছিলে প্ৰায়ে বিশাল ফুকনৰ গ্ৰেপ্তাৰৰ পিছৰে পৰা আনহাতে পলাতক অৱস্থাত আছে কোৰিঅগ্ৰাফাৰ তথা অভিনেত্ৰী চুমি বৰাৰ প্ৰসংগ এইবাবে আহি পৰিছে কিয়নো যিখিনি কথা পোহৰলৈ আহিছে যে চুমি বৰাৰ ডেষ্টিনেশ্যন ৱেডিঙৰ পৰা আৰম্ভ কৰি গোটেই কথা বতৰাৰ যি খৰচ সেয়া আচলতে বিশাল ফুকনে বহন কৰিছিল বিশাল ফুকনৰ যিটো কোম্পানী তাত কৰ্মৰত আছিলে চুমি বৰাৰ ভাতৃ
সোমবারে নিশাৰে পৰা বন্ধ হৈ আছে সুমি বৰাৰ মোবাইল ফোনটো আৰু সকলোকে বিশাল ফুকনক নিজৰ ভাতৃ বুলিয়েই পৰিচয় দিছিলে বিশালৰ প্ৰিসেলিয়া ফাৰ্মাসিউটিক্যাল কোম্পানীটোৰ সোৱাচিতা কৰিছিলে সুমি বৰা ভাতৃয়ে এই যি প্ৰিসেলিয়া কোম্পানীটো সেই ফাৰ্মাসিউটিক্যাল কোম্পানীটোতো বহুখিনি খেলিমেলি হ'ব পাৰে বুলি অনুমান কৰা হৈছে আৰুকে সেই দিশতো অনুসন্ধান কৰিছে সুমি বৰাৰ ডিব্ৰুগড় জিলাৰ বাণীপুৰ ঘৰটো আৰক্ষীৰ অভিযান ইতিমধ্যে চলিছে এই মুহূৰ্তত আমি আমাৰ সতীৰ্থ উপাসনা বৰুৱা গোস্বামীৰ সৈতে সংযুক্ত হৈছোঁ উপাসনা প্ৰথম কথা বিশাল ফুকনক এতিয়া যিহেতু আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সোধা পোছা চলিছে ইয়াত হয়তো আৰু বহুকেইজন জড়িত হৈ থাকিব পাৰে কিন্তু নাম আচলতে পোহৰলৈ আহিছে লগতে কৰিঅগ্ৰাফাৰ অভিনেত্ৰী সুমি বৰাৰ নিশ্চয়কৈ গীতাশ্ৰী চাওক যিহেতু যোৱাকালি যিহেতু আটক কৰিছে বিশাল ফুকনক আৰু বিশাল ফুকনৰ পৰা যিহেতু বহু আপত্তি ঘৰৰ পৰা আচলতে ফ্লেটৰ পৰা যিহেতু বহু পূৰ্বাঞ্চল ফ্লেটৰ পৰা যিহেতু বহু আপত্তিজনক ইতিমধ্যে বস্তু তাত সংগ্ৰহ কৰিছে আৰক্ষীয়ে লগতে পাঁচটাকৈ মোবাইল লেপটপ ইতিমধ্যে আপত্তিজনক বহুত সামগ্ৰী ইতিমধ্যে আৰক্ষীয়ে যিহেতু তাৰ পৰা লাভ কৰিছে আৰু তাৰপিছত দেখা পোৱা গৈছে বিশাল ফুকনক যিহেতু কালিৰে পৰা জেৰা চলোৱা হৈছে আৰু এই মুহূৰ্ততো গীতাশ্ৰী যিহেতু যোৱা নিশা ইতিমধ্যে বিশাল ফুকনৰ যি মেনেজাৰক ইতিমধ্যে আৰক্ষীয়ে আটক কৰি ডিব্ৰুগড় যি থানাত ইতিমধ্যে জেৰা চলাইছে আৰক্ষী চকীত লগতে এজন ৱাটছমেনক লৈ অহা হৈছে তেওঁকো সোধা পোছা যিটো চলি আছে আৰু এই মুহূৰ্তত যিহেতু সুমি বৰাৰ ঘৰটো জানিব পৰা গৈছে যিটো পুৱাৰ ভাগৰ পৰাই যিটো তাত যি আৰক্ষীয়ে অভিযান চলাই আছে যিটো আৰু এই মুহূৰ্তত যদি কিছু উচ্চ বিষয়া ইতিমধ্যে চাগে সুমি বৰাৰ ঘৰত গৈ যাব বুলি ইতিমধ্যে জানিব পৰা গৈছে যিহেতু ডিব্ৰুগড়ৰ যি অতিৰিক্ত আৰক্ষী অধীক্ষকৰ নেতৃত্বত আচলতে এই সমগ্ৰ অভিযান চলোৱা হৈছে আৰু এই মুহূৰ্ততো আৰক্ষী গৈ আছে সুমি বৰাৰ ঘৰলৈ আৰু তাতো যিটো অভিযান চলোৱা হ'ব বুলি ইতিমধ্যে আমাৰ ঘৰত হাতত খবৰ আহিছে গীতাশ্ৰী যাৰ বাবে আমি কিছু সময় পিছত সুমি বৰাৰ ঘৰৰ পৰা ইতিমধ্যে লাইভ এণ্ড এক্সক্লুচিভ দেখুৱাব পাৰিম তাত আচলতে আৰক্ষীয়ে কি কি লাভ কৰিব সেয়া কিন্তু সকলোৰে মাজত এটা চৰ্চা হৈছে বিশাল যি ফুকনৰ যিটো ঘৰ যিহেতু উপাসনা আপুনি কৈছে যে অভিযান চলিব আৰু বিভিন্ন ঠাইলৈতো অভিযান চলিব পাৰে বিশালক এতিয়া সোধা পোছা আৰক্ষীয়ে কৰি আছে সুমি বৰাৰ প্ৰসংগটো আকৌ সুধিম কিয়নো এতিয়া সুমি বৰাৰ ফোন চুইচ অফ হৈ আছে নিজকে বিশালক ভাতৃ বুলি পৰিচয় দি আহিছিলে বা তেনেকুৱা ধৰণৰ পৰিচয় সকলোৰে আগত দাঙি ধৰিছিলে আৰু সেই ডেষ্টিনেশ্যন ৱেডিঙৰ প্ৰসংগও আহি পৰিছিলে ইয়াতে সুমি বৰা ক'ত থাকিব পাৰে বা তেওঁৰ মোবাইল ফোন চুইচ অফ হৈ আছে বা তেনেকুৱা ধৰণৰ আৰক্ষীক কিবা জনাইছিলে নেকি আৰু কোন কোন আহিব পাৰে আওতালৈ যিহেতু এজন পৰিছে কিন্তু বিশাল ফুকনৰ সৈতে সংযোগ থকা বা সেই টকা পইচাৰ লেনদেন থকা হয়তো আৰু বহুজন থাকিব পাৰে বুলি অনুমান কৰা হৈছে নিশ্চয়কৈ নিশ্চয়কৈ গীতাশ্ৰী বহু তথ্য ইতিমধ্যে পোহৰলৈ আছে আৰু বহুতো মনতে ইতিমধ্যে প্ৰশ্ন যিহেতু বিশাল ফুকনে যিহেতু অনলাইন ট্ৰেডিঙৰ জৰিয়তে বহুতৰ পৰা ধন সংগ্ৰহ কৰা বুলি ইতিমধ্যে জানিব পৰা গৈছে ঠিক তেনেদৰে যিহেতু সুমি বৰাৰ যি ভাতৃ আৰু বোৱাৰীৰ লগত আচলতে বিশাল ফুকনৰ খুব ঘনিষ্ঠ যিটো তেওঁলোকে একেলগে ইতিমধ্যে মেডিকেলৰ কিছু কাম কাজো আৰম্ভ কৰিছে জানিব পৰা মতে আমি যিটো জানিব পাৰিছোঁ সেইখিনি কথা তাৰ বাবে যিটো সুমি বৰা ইতিমধ্যে যিহেতু যি আচলতে যি ৱেডিং তেওঁলোকে ৰাজস্থানৰ এটা অট্টালিকাৰ পিছত এটা পেলেচত তেওঁলোকে ৱেডিং যিটো পাতিছিলে সেইখিনি সময়ত কিন্তু সকলোৰে মাজত চৰ্চা হৈ পৰিছিলে সুমি বৰা যে আচলতে কিমান এটা বৃহৎ ধনৰ প্ৰয়োজন হ'ব কিন্তু আজি যিহেতু সুমি বৰাৰ যি ক'বলগীয়া ভাতৃ তেওঁলোকে ভাতৃ পাতি লৈছিলে আচলতে যি বিশাল ফুকনক সেই বিশাল ফুকন কিন্তু আটক কৰাৰ পিছত কিন্তু সকলোৰে মাজত প্ৰশ্ন আহিছে কিমান কি জানিবা আচলতে বিশাল ফুকনে কি জানিবা ধন সুমি বৰাৰ বিয়াত হয়তো লগাইছিলে নেকি সেনেধৰণৰ কিছু বহুত প্ৰশ্ন ইতিমধ্যে যিটো ছেবিৰ নিয়ম অনুসৰি আচলতে তেনেকুৱা প্ৰতিশ্ৰুতি দিবলৈ নোৱাৰে যে 60টা দিন অৰ্থাৎ দুটা মাহ ধৰি লওঁ 60টা দিনত 30% লাভাংশ দিয়াৰ এটা প্ৰতিশ্ৰুতি দিছিলে আৰু এইবোৰ যিবোৰ শেহতীয়াকৈ ট্ৰেডিঙৰ নামত যিবোৰ ঘটনা পোহৰলৈ আহিছে যিবোৰ প্ৰবঞ্চনাৰ কথা পোহৰলৈ আহিছে এনেকুৱা ধৰণৰে আচলতে টোপ দিয়াৰ কথা পোহৰলৈ আহিছে যে যথেষ্ট লাভাংশৰ টোপ দিয়া হয় 60 দিনত 30% লাভাংশ দিয়াৰ প্ৰতিশ্ৰুতি নোটাৰী যোগে আনকি চুক্তি কৰি লৈছিলে ব্যক্তিগত একাউণ্টত কোটি কোটি টকা জমা কৰিছিলে এইবোৰ কথা নিশ্চিত ৰূপত ইয়াত বহু লোক আচলতে প্ৰবঞ্চনাৰ জালত পৰিছে বুলি অনুমান কৰিব পাৰি গীতাশ্ৰী নিশ্চয়কৈ ডেফিনেটলি প্ৰবঞ্চনাৰ জালত পৰিছে আৰু এটা কথা জানিব পৰা গৈছে যাৰ যাৰ পৰা ধন লৈছিলে তেওঁ এটা লিখিত লৈছিলে ইতিমধ্যে যে আচলতে ধন তেওঁলোকে যিটো জানি বুজি দিছে আচলতে যদি ধন সেয়ে যদি ধন তেওঁলোকৰ যদি প্ৰবঞ্চনাত যদি তেওঁলোকৰ প্ৰবঞ্চনাৰ বলিও হয় ক'ব পাৰিব যে
ধন তেওঁলোকে যেটো নিজৰ ইচ্ছুক মতে আসলে বিশাল ফুকনক তেওঁলোকে দিছিলে বুলি এটা সার্টিফিকেট লিখি লওয়া হৈছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে তেনহলে হেই যিখিনি মানুহ আসলে বিশাল ফুকনৰ লগত জড়িত হৈ আছে যে অনলাইন ট্ৰেডিংৰ খুব সহজতে ধনী হ'ব পৰা ধনী হ'ব যে এটা সহজ উপায় ভাবি আসলে তেওঁলোকে পইচা লগাইছিল সেইখিনি মানুহটো আসলে তেওঁলোকৰ পইচা এতিয়া তেওঁলোকে ঘূৰাই পাব নে নাই সেয়া কিন্তু প্ৰশ্ন হৈ পৰিছে নিশ্চয়কৈ লোকসকল ওলাই আহিব এতিয়া যিহেতু বিশাল ফুকন যে আছে এনেধৰণৰ এটা তেওঁলোকে যদি ঘটনা এটা কৰিব বা এনেধৰণৰ প্ৰবঞ্চনা জাল ফেলাব সেয়াটো সকলো কোনোটো ভবা নাই কিন্তু আজিৰ দিনতো বহুত লোক আছে ইতিমধ্যে অনলাইন ট্ৰেডিঙৰ জৰিয়তে এপছৰ জৰিয়তে তেওঁলোকে মোবাইলত এনেদৰে ধন লাভলম্বী হ'ব অৰ্থাৎ লাভ দেখুওৱা হৈছিলে যে 30% লাভ দিয়া হ'ব আৰু সেই টোপতেই আচলতে বহুজনে হয়তো ধন বিনিয়োগ কৰিছিলে আনকি বিশাল ফুকনৰ গোটেই কথাখিনি যে নিজা প্ৰডাকশ্যন হাউচ আছে ৱেব ছিৰিজ কৰিবলৈ ধন বিনিয়োগ কৰিছিলে ছবি নিৰ্মাণ কৰিবলৈ চুক্তি কৰিবলৈকে ডুবাইৰ বুৰ্জ খালিফা অট্টালিকাটোত গৈছিলে তাত হোটেলত ৰাখিছিলে মুঠৰ পৰা নানান কথা এতিয়া পোহৰলৈ আহিছে আৰু ইয়াত নামো সাঙুৰ খাই পৰিছে এগৰাকী অভিনেত্ৰী কোৰিঅগ্ৰাফাৰ বিদায় লৈছো আপোনাৰ পৰা ধন্যবাদ আৰু ইফালে কেৱল বিশাল ফুকনেই নহয় জালত পৰিছে আন বহুজন আৰক্ষীৰ জালত পৰিছে মহাপ্ৰবঞ্চক স্বপ্ননীল দাস অনলাইন ট্ৰেডিঙৰ লুণ্ঠনকাৰীৰ বিৰুদ্ধে মহানগৰীতো আৰক্ষীৰ অভিযান যিহেতু চলিছে নিশা মহানগৰ আৰক্ষীৰ জালত পৰিছে প্ৰবঞ্চক স্বপ্ননীল দাস বেলতলাৰ এটা ফ্লেটৰ পৰা মহানগৰ আৰক্ষীয়ে নিশা আটক কৰিছে শিৱসাগৰৰ যুৱকজনক স্বপ্ননীল দাসক অনলাইন ট্ৰেডিঙৰ নামত কোটি কোটি টকা লুণ্ঠন কৰিছিল স্বপ্ননীলে নিশা আৰক্ষীয়ে জব্দ কৰিছে স্বপ্ননীলৰ দুখনকৈ বিলাসী বাহন পূৰ্বে ছুপাৰ মাৰ্কেটৰ কাৰ্যালয়টো চলিছিলে অভিযান ট্ৰেডিঙৰ নামত বিভিন্নজনৰ পৰা ধন লুট কৰিছিলে স্বপ্ননীলে ব্লেকষ্টোন নামৰ এটা ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন কৰিছিলে স্বপ্ননীলে এজন লোকৰ পৰা 17 লাখ টকা লুটি আৰু তাৰ পিছতে তেনেকুৱা বহুজনৰ পৰা টকা লুট কৰাৰ অভিযোগতে লগতে ৱাছিম আলম নামৰ এজনৰ পৰা 24 লাখ টকা লুট কৰিছিল বুলি পোহৰলৈ আহিছে ছুপাৰ মাৰ্কেটত আছে স্বপ্ননীলৰ এখন প্ৰতিষ্ঠান TFAL নামৰ এই ট্ৰেডিং পাঠ্যক্ৰমৰ এখন প্ৰতিষ্ঠানো আছে আৰু কি স্বপ্ননীলৰ প্ৰতিষ্ঠানখনৰ এটা ভিডিঅ' ভাইৰেল হৈছিলে সামাজিক মাধ্যমত বহুলোকে স্বপ্ননীল দাসৰ বিৰুদ্ধে আনিছিলে লুণ্ঠনৰ অভিযোগ ইতিমধ্যে দিছপুৰ আৰক্ষী থানাত স্বপ্ননীলৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ ছুপাৰ মাৰ্কেটত আছে স্বপ্ননীলৰ এখন প্ৰতিষ্ঠান এতিয়া বিভিন্ন ঠাইত অভিযান চলিছে অভিযান চলাই থকা হৈছে মুঠৰ ওপৰত এতিয়া লাহে লাহে পোহৰলৈ আহিছে যে কিমানজনে ৰাজ্যত কিমানজনে এনেকৈ বহু লোকক প্ৰবঞ্চনা কৰিছে এই অনলাইন ট্ৰেডিঙৰ নামত অধিক জানিম জ্যেষ্ঠ সাংবাদিক দীপাংকৰ আমাৰ সৈতে সংযুক্ত হৈছে পোনপটীয়া সম্প্ৰচাৰৰ দীপাংকৰ এতিয়া লাহে লাহে ছবিখন পোহৰলৈ আহিছে যে এজন বা দুজন নহয় ডিবি ষ্টকৰ কথা কওক বা তেনেকুৱা আন কিছু প্ৰতিষ্ঠানৰ কথা কওক এই অনলাইন ট্ৰেডিঙৰ কথাত কিমানজন জড়িত হৈ আছে বিশাল ফুকন আৰু এতিয়া স্বপ্ননীল দাস ক'ত ক'ত আছিলে কাম স্বপ্ননীল দাসৰ কাৰ্যালয় ক'ত ক'ত আছিল গীতাশ্ৰী চাওক 17টা দিন পূৰ্বে দীপাংকৰ বৰ্মনৰ এই কুখ্যাত যি কাহিনী যি কুকীৰ্তি সেয়া ফাদি লৈছিলে তাৰপিছত যদি আমি শেহতীয়াকৈ চাওঁ ডিব্ৰুগড়ৰ বিশাল ফুকন আৰু তাৰপিছতে গুৱাহাটী মহানগৰীত স্বপ্ননীল দাসৰ আৱিৰ্ভাৱ ঘটিল অৰ্থাৎ তেওঁ দীৰ্ঘদিন ধৰি এই ট্ৰেডিঙৰ নামত কিদৰে এখন লুণ্ঠন ৰাজ চলাইছিলে বা কিদৰে তেওঁ এই গোটেই যিটো কাৰ্যকলাপত তেওঁ জড়িত হৈ থকাৰ তথ্য আৰক্ষীয়ে লাভ কৰিলে সেয়া হয়তো কিছু তথ্য হ'লেও আমি এই মুহূৰ্তত আমি প্ৰকাশ হোৱা দেখিবলৈ পাইছোঁ যাৰ ভিত্তিত আৰক্ষীয়ে এই মুহূৰ্তলৈকে আনুষ্ঠানিকভাৱে গ্ৰেপ্তাৰৰ কথা উল্লেখ নকৰিলেও কিন্তু তেওঁক আটক কৰি দিছপুৰ আৰক্ষী থানাৰ বৰ্তমান ভিতৰ ভাগত তেওঁক জেৰা চলাই আছে আৰু দীৰ্ঘদিন ধৰি যদি চোৱা যায় তেতিয়া 2016-17 চনৰ পৰাই এইগৰাকী স্বপ্ননীল দাসেই এই ট্ৰেডিঙৰ কাৰবাৰখনত জড়িত হৈ পৰিছিলে তেওঁৰ যিটো ছেমি যিটো এপ্ৰুভেল বুলি কোৱা হয় সেই এপ্ৰুভেল আছেনে নাই সেয়াও কিন্তু আৰক্ষীয়ে মূৰত সন্দেহ হৈছে কোৰে চাইছে ট্ৰেডিং কৰাটো কোনো অপৰাধ নহয় সেয়া আৰক্ষীয়ে বুজি পাইছে বা আমিও সাধাৰণভাৱে সেই কথা ব্যাখ্যা কৰি আছোঁ কিন্তু ট্ৰেডিঙৰ নামত যিটো লুণ্ঠন ৰাজ সেয়াহে আচৰিত কথা কাৰণ বিভিন্নজনে লাখ লাখ টকা কোটিৰ ঘৰত এইসকল লোকক দিছিলে ট্ৰেডিঙৰ নামত ধন বিনিয়োগ কৰাৰ বাবে সেইসকলে টকা জমা দিছিলে কিন্তু তাৰপিছত আজি আমি দিছপুৰ থানাৰ চৌহদত আহি এনে এটা পৰিৱেশৰ আমি সূচনা হোৱা দেখিবলৈ পাইছিলোঁ যে একাংশ লোকে টকা যি বিনিয়োগ কৰাৰ নামত স্বপ্ননীল দাসৰ হাতত টকা জমা দিছিলে সেই একাংশ লোকে ওলাই আহি আজি স্বপ্ননীল দাসক নিৰ্দোষী সজাই তেওঁলোকে নিজৰ মন্তব্য প্ৰকাশ কৰিছিলে দিছপুৰ আৰক্ষী থানাৰ এয়া চৌহদ আছিলে এই চৌহদতে এক প্ৰকাৰ স্বপ্ননীল দাসৰ একাংশ সমৰ্থকে আহি ভিৰ কৰা পৰিলক্ষিত হৈছিলে কিন্তু তেওঁলোকক এই স্থানৰ পৰাই কিন্তু দিছপুৰ আৰক্ষীৰ এটা দলে পহু খেদা দিছে তেওঁলোকক এই স্থানত ত্যাগ কৰাৰ বাবে তেওঁলোকক ইয়াৰ পৰা খেদি পঠিওৱা ধৰণৰ এটা পৰিৱেশ আমি আজি দেখিবলৈ পাইছিলোঁ তেওঁলোকে সাংবাদিকক নীতি শিক্ষা দিছে যে আপোনালোকে ট্ৰেডিং কৰক আপোনালোকে টকা জমা দিয়ক তেতিয়াহ'লে আপোনালোকৰ ডিফেণ্ডাৰৰ নিচিনা 2 কোটি টকীয়া বাহন লৈ আপোনালোকে ঘূৰিব পাৰিব ঠেলাৱালা ৰিক্সাৱালাই
কষ্ট নকৰি কষ্টপাৰ্জিত ধন ত্যাগ কৰি তেওঁলোকে বিনিয়োগ কৰিবলৈ তেওঁলোকে পৰামৰ্শ দিছিল। এয়া কিছু হাস্যকৰ এটা পৰিৱেশৰ আমিও আজি সূচনা হৈছিলোঁ। আমি আৰু এটা অভিজ্ঞতা আজি এই মুহূৰ্তত দৰ্শকসকলক আমি এক্সপ্লেইন কৰিব বিচাৰিছোঁ। কিন্তু এই মুহূৰ্তত দিশপুৰ আৰক্ষী থানাৰ প্ৰথম মহলাৰ এটা বিশেষ কথাত স্বপ্নজিল দাসক উপৰ্যুপৰি জেৰা চলাই থকা হৈছে। ইতিমধ্যে আমি ডিব্ৰুগড়ৰ বিশাল ফুকনৰ কথাও আমি দৰ্শকসকলক জনাইছোঁ যে কিদৰে বিলাসিকতা জীৱন, 30 লাখ টকীয়া যি পাৰ্টিৰ নামত খৰচ, বনাই লোৱা বায়েকক যি ধৰণৰ এটা বিয়াৰ নামৰ এটা খৰচ, সেয়াও কথা প্ৰকাশ পাইছে। আৰু শেহতীয়াকৈ আমি এটা খবৰ পাইছোঁ যে পলাতক অৱস্থাত এগৰাকী জনপ্ৰিয় অভিনেতাৰ বৰ্তমান অৱস্থিতি দেখিবলৈ পোৱা গৈছে। খবৰ নিশ্চয় নিশ্চয় দীপাংকৰ। আৰু এতিয়া আমি স্বপ্ননীলৰ কথা, এই যি বিশালৰ কথা, স্বপ্ননীলৰ কথা, আৰক্ষীয়ে এতিয়া যথেষ্ট আৰক্ষীয়ে ক্ষিপ্ৰগতিত এতিয়া বিভিন্ন ঠাইত অভিযানবোৰ চলাই গৈছে। আৰক্ষীয়ে এতিয়া খুব সজোৰে এই বিষয়টোৰ ওপৰত অভিযান চলাই বা নজৰ দি গোটেই বিষয়খিনি চাই আছে। কিন্তু কিমান দিনৰ পৰা আৰু এনেকুৱা কিমানজন থাকিব পাৰে সেইটো এটা ডাঙৰ প্ৰশ্ন। স্বপ্ননীল কিমান দিনৰ পৰা জড়িত হৈ আছিলে এই অনলাইন ট্ৰেডিঙৰ নামত লুণ্ঠন কৰা এই প্ৰক্ৰিয়াটোত? আমি চাওঁ তেতিয়াহ'লে খুব যুৱ বয়সৰ পৰাই এই ধৰণৰ বেপাৰত বা কাৰবাৰত নামি পৰা এটা আমি উদাহৰণ দেখিছিলোঁ। সেয়া দীপাংকৰ বৰ্মনে হওক, বিশাল ফুকনে হওক, অথবা স্বপ্ননীল দাস। একেই স্বপ্ননীল বয়স হ'ব প্ৰায় 32-33 বছৰ। কিন্তু যদি চোৱা যায় 5-6 বছৰ পূৰ্বৰে পৰা যদি তেতিয়াহ'লে তেওঁ এই কাৰবাৰখনত জড়িত হৈ আছিলে, তেতিয়াহ'লে তেওঁ নিশ্চয় তেতিয়া বয়স 25 বা 26 বছৰ আছিলে। ঠিক একেদৰে বিশাল ফুকনৰো বয়স আছিলে 18 বা 19 বছৰ বয়স। অৰ্থাৎ আপুনি কল্পনা কৰক, অতি কম বয়সতে এই ধৰণৰ ট্ৰেডিং মাৰ্কেট এখনলৈ গৈ এইদৰে কিছু প্ৰবঞ্চনাৰ হয়তো অভিযোগ থাকিব, যাৰ বাবে তেওঁলোকে এই ধৰণৰ এটা নামত প্ৰবঞ্চনাৰ বাবে তেওঁলোকক থানালৈ মতাই অনা হৈছে, তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে, কিছুমানক আটক কৰি সোধা পোছা চলাই থকা হৈছে। কিন্তু দিশপুৰ আৰক্ষী থানাত যিটো গোচৰ ৰুজু কৰা হৈছে 93/4/2024, তাত কেইবাটাও BNS সংযোজন কৰা হৈছে, তাত প্ৰবঞ্চনাৰ ভিত্তিত কেইবাটাও গোচৰ ৰুজু কৰা হৈছে। কিন্তু তাৰ ভিত্তিত যদি আমি চাওঁ তেতিয়াহ'লে নিৰ্বিঘ্নে গোটেই কথাখিনি এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে যে হয়, এয়া এখন প্ৰবঞ্চনা আছিলে, অৰ্থাৎ চিভিল কেছ, টকা পইচাৰ লেনদেন। তাতে 24 লাখ টকা এজনে টকা ইনভেষ্ট কৰিছিলে, তাৰপিছত গোটেই টকাটো স্বপ্ননীল দাসে মাৰি খাই পেলোৱা এটা অভিযোগ লৈ চাবলৈ গ'লে দীপাংকৰ যিখিনি একেবাৰে সহজ কথা অনলাইন ট্ৰেডিঙৰ কথা, ট্ৰেডিঙত আচলতে তেনেকুৱা কোনো হয়তো বিপদজনক নহয় যদিহে সেয়া নীতি নিয়মৰ মাজেৰে বা তেওঁলোকে তেনেকৈ ট্ৰেডিং কৰিছে। কিন্তু এয়া আচলতে ট্ৰেডিঙৰ নামত প্ৰবঞ্চনা। পূৰ্বৰে পৰা হয়তো তেওঁলোকৰ যিটো এটা উদ্দেশ্য সেইটোৱে আছিলে যে টকা এনেকৈ জমা ল'ম, তাত ক'ৰবাত টকা লগোৱাওঁ বা বিনিয়োগ কৰোঁ নকৰোঁ সেইটো বেলেগ কথা, কিন্তু আমি প্ৰবঞ্চনা কৰিম, এই ধৰণৰ হয়তো এটা প্লেন প্ৰগ্ৰেম আছিলে আগৰে পৰা। ষ্টক বিজনেছৰ এই ট্ৰেডিং যিটো ব্যৱসায় হয় সেয়া কেতিয়াও ভুৱা হ'ব নোৱাৰে, কাৰণ কিছুমান লিগেলি তেওঁলোকক অনুজ্ঞাপত্ৰ দিয়া হয়। কিন্তু যিগৰাকী স্বপ্ননীল দাস, তেওঁৰ কথা আজি চৰ্চাত আছে, কাৰণ বিশেষকৈ দিশপুৰ আৰক্ষীয়ে তেওঁৰ ঘৰৰ পৰা 2খনকৈ বিলাসী বাহন জব্দ কৰিছে। আপুনি কল্পনা কৰিব যে যিখন ডিফেণ্ডাৰ বাহন, সেই ডিফেণ্ডাৰ বাহনখন আমি 2খন বা 3খনে গুৱাহাটীৰ ৰাজপথত দেখা পাওঁ। এখন বাহনৰ যিখন বাহন জব্দ কৰা হৈছে, বাহনখনৰ দাম প্ৰায় 3 কোটি টকা। আন এখন মাৰ্চিডিজ বাহন জব্দ কৰা হৈছে, সেই বাহনখনৰ দাম 1 কোটি 20 লাখ টকা। অৰ্থাৎ টকা উপাৰ্জন কৰিছে, কিন্তু নিজৰ যিটো লাইফষ্টাইল সলনি কৰি লোকক দেখুৱাবলৈ গৈ আকৰ্ষিত কৰিবৰ বাবে এই ধৰণে তেওঁলোকে বিলাসী বাহন ব্যৱহাৰ কৰে, কৰি তেওঁলোকে গোটেই জীৱনৰ ধাৰাটো তেওঁলোকে সলনি কৰাৰ এখন ছবি দেখুৱায় যাতে আপোনালোক আগুৱাই আহক, আমি নিজে উপাৰ্জন কৰি এইদৰে বিলাসী বাহন কিনিছোঁ, আপোনালোকে টকা জমা ৰাখক। টকা জমা ৰখাটো কোনো ডাঙৰ কোনো অপৰাধ নহয়, কিন্তু লিগেলি গৈ আপুনি সেই টকাটো তাত ইনভেষ্ট কৰিছে নে নাই, সেয়াহে ডাঙৰ কথা। ক'ৰবাত যে এটা ক্ৰুটি এটা ৰৈ গৈছে, ক'ৰবাত যে এটা কেনা লাগিছে, সেই কথাই প্ৰমাণ কৰে, যাৰ বাবে এটা প্ৰবঞ্চনাৰ ভিত্তিত এটা গোচৰ ৰুজু কৰা হৈছে দিশপুৰ আৰক্ষী থানাত। প্ৰায় 24 লাখ টকাৰ কেলেংকাৰী, আমি কৌটিৰ ঘৰত কেলেংকাৰীৰ কথা কৈ আছোঁ, সেয়া আৰক্ষীয়ে তদন্ত কৰিব। কিন্তু 24 লাখ টকাৰ আত্মসাত কৰাৰ অভিযোগত সেইগৰাকী স্বপ্ননীল দাসক আজি দিশপুৰ আৰক্ষীয়ে জেৰা চলাই বৰ্তমানো আটকাধীন অৱস্থাত ৰাখিছে। গতিকে কিছু সময়ৰ পিছলৈ আমিও স্পষ্ট হ'ম তেওঁক গ্ৰেপ্তাৰ কৰা হয় নে তেওঁক যাবলৈ দিয়া হ'ব। স্বপ্ননীল দাসৰ ফালৰ পৰা কিবা প্ৰতিক্ৰিয়া লাভ কৰিছে নেকি দীপাংকৰ? নিশ্চয় তেওঁ বৰ্তমান আৰক্ষীৰ জিম্মাত আছে, আৰু যিসকল সমৰ্থক আহিছিলে এই সমৰ্থকসকলক কিন্তু মই পুনৰ কৈছোঁ, দিশপুৰ আৰক্ষীৰ এই চৌহদৰ পৰা পহু খেদা দিছিলে। অৰ্থাৎ তেওঁলোকে ইয়াত আহি স্বপ্ননীল দাসৰ সপক্ষত তেওঁলোকে গৈ কেতবোৰ মন্তব্য কৰিছিলে, আৰক্ষীৰ গোটেই প্ৰচেছটোক লৈ, আৰক্ষীৰ তদন্তক লৈ এক প্ৰকাৰ বিধি পথালি দিয়াৰ বাবে এক প্ৰকাৰ চেষ্টা চলাইছিলে, যাৰ বাবে ইয়াৰ পৰা তেওঁলোকক খেদি পঠিওৱা হৈছে। কেতবোৰ তেওঁলোকে নীতি শিক্ষা দিয়াও আমি দেখিবলৈ পাইছিলোঁ, কাৰণ তেওঁলোকে যি একাউণ্ট বুলি কোৱা হয় ডিম একাউণ্ট, সেই ডিম একাউণ্ট খুলি তেওঁলোকে
কিছু পয়সা ইনভেস্ট করেছিল স্বপ্নীল দাসের জড়িয়ে, কিন্তু সেই পয়সা স্বপ্নীলে সচাকই এই ব্যাপারখানত সচাকই ইনভেস্ট করেছিল না সেই তদন্ত আসবে। কিন্তু কথাবর পোহরলে আসবে এই মুহূর্তে আমি বিদায় লম। দীপাঙ্কর ধন্যবাদ। টি এফ এ এল নামের একটা ট্রেডিং পাঠ্যক্রম এখনের একটা একটা প্রতিষ্ঠান চলাই আসে স্বপ্নীল দাসে, প্রতিষ্ঠানখনের একটা ভিডিও খুব ভাইরেলও হয়েছিল। বহু লোকে স্বপ্নীল দাসের বিরুদ্ধে লুণ্ঠনের অভিযোগ আনিছিল। ইতিমধ্যে দিসপুর আরক্ষী থানা যেহেতু স্বপ্নীলের বিরুদ্ধে গোচর রুজু হয়েছে, সোধা পোছা করে থাকা হয়েছে। আর ট্রেডিংয়ের নামত প্রবঞ্চনা লুণ্ঠন চলার অভিযোগত গুয়াহাটীত স্বপ্নীল দাসক আরক্ষী আটক করার লগতে শিবসাগরের ঘরত হাহাকার লাগিছে আত্মীয় স্বজনের মাজত। শিবসাগরের মৌপুরিয়া গাঁওখনের ঘরেরপরাই ট্রেডিংয়ের ব্যবসা আরম্ভ করেছিল কোটিপতি হয়ে পড়া স্বপ্নীল। আর আরক্ষী স্বপ্নীলক যেহেতু আটক করেছে তারপরে তার বিরুদ্ধে উত্থাপন হওয়া এই অভিযোগ খণ্ডন করেছে পরিয়ালের লোকে। মহাপ্রবঞ্চক বিশাল ফুকনের সঙ্গে স্বপ্নীল জড়িতই নহয় বলে প্রতিক্রিয়া দিছে পরিয়ালের লোকে। এই সন্দর্ভত এক রিপোর্ট আগবাইছো আমার সাংবাদিক প্রদীপ গগৈর। স্বপ্নীল দাসের এই বাসগৃহত আছো, এইখন ঘরেরপ্রায় সেই স্বপ্নীল দাসে ট্রেডিংয়ের কাম আরম্ভ করেছিল প্রথম অবস্থাত। এই ইয়াতে এটা কার্যালয় খুলিছিল আর নিজাকই ইয়াত ট্রেডিং করেছিল। তারপিছত তার পিছরখিনি সকলোই দেখিছে, কিন্তু সেই স্বপ্নীল দাসক আসলতে যি ধরনের অভিযোগ উত্থাপন করেছে যে তেওঁ বহু প্রবঞ্চনা মহাপ্রবঞ্চনা করেছে, ঠক করা বলে অভিযোগ উত্থাপন করেছে আর আটক করেছে বেলতলা আরক্ষী। কিন্তু তেওঁলোকৰ পৰিয়াল তথা ওচৰ চুবুৰীয়া কি কয় আমি সেই সন্দৰ্ভত পোনপটীয়াকৈ জানিব বিচাৰিম। এটা অভিযোগ উঠিছে যে স্বপ্নীল দাসক প্রবঞ্চনা করেছে ট্রেডিংৰ নামত আর আটক করেছে। এটা একদম মিছা কথা, মই বায়েক হয় আর একদম মিছা কথা। এটা মানে কোনো কারোবা আমি ফান নলওঁ, যি করেছে সব নিজের পয়সার পরে করেছে। আর এজন ও এন জি সির মানুষ রিটায়ারমেন্টত কিমানটো এমাউন্ট পায় সকলে জানেই, আর সেই এমাউন্টের উপরতে ভিত্তি করে তাই হি ট্রেডিং স্টার্ট করেছিল ঘরেরপ্রায় 2020 সনের আগেরপ্রায়। লকডাউনের পরে এইখানে শিকি নিজে ঘর করলে আর তারপর তাক বহুত মানে পাবলিক ডিমান্ড করলে কিছুমান যে কোর্স দিব লাগে কিবা করব লাগে, তার কারণে সি গুয়াহাটি গৈছিলে। বারো গুয়াহাটি গিয়ে অফিস ওপেনিং করলে খুলিলে, কিন্তু তার উপর ভিত্তি করে এটা কিছুমানে মিছা অভিযোগ করে আছে। এবার মানে বহুত মিছা কথা কৈছে, কোনো সেটা হব নয় মানে এনেকা। আর এটা ফান মানে কারোর লওয়া নাই, এটা বহুত মিছা কথা কৈছে। ইয়াত প্রথম আগতে অফিস আছে, ইয়ার পর গুয়াহাটিলে কেতিয়া শিফট করা হয়েছে? এই চাইমা হয়েছে শিফট, মানে গুয়াহাটির নতুনকে খুলিছে, ইয়ার অফিস ইয়াতে আছে। এটা মানে আর এটু কারবার পয়সা লৈছে কারবার লুটিছে, এবু একদম ভুয়া তথ্য, একো মিছা কথা। মই আর জানিব বিচাৰিম আপুনি কোন হয়? মই আমার স্বপ্নীল দাসের গাঁৱৰে হয়, মৌপিয়া গাঁৱৰে, আর মই তেওঁলোকৰ সুবুৰিয়াৰে হয়। তেওঁৰ বিৰুদ্ধে অভিযোগ আছে মানে আৰক্ষী আটক কৰিছে যে প্ৰবঞ্চনা কৰিছে। হয়, সেইটো সম্পূৰ্ণ মিছা বুলিয়ে কৈছোঁ। কাৰণ কিয় কৈছোঁ, কিয় কাৰণ স্বপ্নীল দাসক আমি যেতিয়া সৰুৰ পৰা দেখিছোঁ, সি আজিলৈকে তাক মানে যিমানখিনি দেখিছোঁ সৰুৰ পৰা মানে সি তাৰ নিজৰ টেলেণ্ট আছে, সি বহুত মানে টেলেণ্ট আছে। আৰু টেলেণ্টৰ চৰি এতিয়া সি লাহে লাহে এইটো ট্ৰেডিং কৰিবলৈ শিকি পিনি সি নিজেই কৰিছে ধৰক। কিন্তু ইয়াত কৰা দেখিছিলোঁ, ইয়াত সি কৰিছিলে, সি নিজে ইয়াত বহুতখিনি কৰিছে। কৰাৰ পিছতে সি গুৱাহাটীলৈ গৈছে দেই, তাৰপিছতে এতিয়া আমি যিমান দেখিছোঁ সি এনেকুৱা ভুল কৰিছে বুলি আমি নাভাবোঁ মানে। হয়, এইসকল যি প্ৰতিবেশী আৰু ঘৰৰ আত্মীয় স্বজনে কিন্তু সেই যি অভিযোগ উত্থাপন হৈছে সেই অভিযোগ খণ্ডন কৰিছে। খবৰ ধাৰা আমি অব্যাহত ৰাখিম সময়টা বিৰতিৰ।